হ্যালো এন্ড ওয়েলকাম টু ইনস্পিরেশন আইএস ডেইলি নিউজ এনালাইসিসত। আজি আমি আলোচনা কৰিম 10 ফেব্ৰুৱাৰী 2021 চনৰ দা আসাম ট্ৰিবিউন পেপাৰখন। ইনস্পিৰেশ্যন আইএছৰ তৰফৰ পৰা এপিএছচি আৰু ইউপিএছচি পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি এম চি কিউ বিশ্লেষণ আদিৰ নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org আজি ভিজিট কৰিব পাৰে। লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এপিএছচি আৰু ইউপিএছচিৰ ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে। সো এটা চাওঁ আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে আধাৰ লাইক ছিকিউৰিটি ডিজাইন ফৰ এনআৰচি। সো কেন্দ্ৰৰ ফালৰ পৰা কোৱা হৈছে যে সুপ্ৰিম কোৰ্টে এনআৰচিৰ যি ষ্টেট কোৰ্ডিনেটৰসকল আছে তেখেতসকলক এটা ডাইৰেকশ্যন দিছে যে কি যিটো আধাৰৰ যিটো ছিকিউৰিটি ফিচাৰ্ছ, তো সেই একেধৰণৰ ফিচাৰ্ছ এনআৰচিৰ বাবেও এইটো আপোনাৰ প্ৰভাইড কৰিবলৈ, এনআৰচিৰ কাৰণে এইটো এপ্লাই কৰিবলৈ তেওঁলোকক ডাইৰেকশ্যন দিয়া হৈছে। আৰু এনআৰচিত যদি কাৰোবাৰ নাম বাদ পৰি গৈছে বা কাৰোবাৰ আকৌ সন্নিৱিষ্ট কৰিব আছে, তো এই কামবিলাক এনআৰচিৰ যিটো ছিকিউৰিটি ছিষ্টেম সেইটো কৰাৰ পিছতহে এই কামখিনি কৰিব পাৰিব বুলি এটা নিৰ্দেশনা জাৰি কৰিছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই। চ' 2019 চনৰ 13 আগষ্টত পাব্লিছ হোৱা এনআৰচি ৰিপৰ্ট মতে আপোনাৰ 19,06,657 গৰাকী মানুহৰ নাম এনআৰচিৰ পৰা বাদ পৰিছে। আৰু তেওঁলোকৰ যদিহে কোনো ধৰণৰ কিবা সমস্যা আছে বা তেওঁলোকৰ যদি আপত্তি আছে, সেই আপত্তিসমূহ যি আপোনাৰ ডেজিগনেটেড ট্ৰিবিউনেল আছে, যিটো ফৰেইনাৰ ট্ৰিবিউনেলছ অৰ্ডাৰ 1964 আণ্ডাৰত গঠন কৰা হৈছিলে, তাত গৈ তেওঁলোকে ইয়াৰ বিষয়ে আপীল কৰিব পাৰিব। আৰু যিটো এনআৰচি যিটো পিৰিয়ড, এপিল কৰা পিৰিয়ড, এইটো আপোনাৰ 60 দিনৰ পৰা 120 দিনলৈ এইটো বৃদ্ধি কৰা হৈছিল। প্ৰথম অৱস্থাত ফৰেইনাৰ্ছ ট্ৰিবিউনেল যি আছে, বিদেশী ন্যায়াধীকৰণ, সেয়া আছিলে 100খন, আৰু পিছলৈ এয়া হ'লগৈ 200 এপেলেট ফৰেইনাৰ্ছ ট্ৰিবিউনেল এইটো কনষ্টিটিউট কৰা গৈছে। চ' এনআৰচিৰ সম্বন্ধীয় যি বেছিক ইনফৰ্মেশ্যন সেইখিনি আমি তলত প্ৰভাইড কৰিছোঁ, যে এনআৰচি কেতিয়া হৈছিলে, প্ৰথম এনআৰচি কেতিয়া হৈছিলে, আৰু এনআৰচি বেছ ডেট হিচাপে যিটো ধৰা হয় তো সেইটো কিমান হয়। গতিকে এনআৰচি ৰিলেটেড যিখিনি বেছিক ইনফৰ্মেশ্যন এইখিনি আপোনাৰ তলৰ যিটো ছেকশ্যন আছে, তলৰ যিটো পেৰাগ্ৰাফ আছে তাত দিয়া হৈছে, আপোনালোকে এবাৰ পঢ়ি ল'ব। চ' নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে এপিএছচি নিউ চেয়াৰমেন। চ' অসম লোকসেৱা আয়োগৰ নতুন অধ্যক্ষৰূপে নিযুক্তি দিয়া হৈছে ৰাজীৱ কুমাৰ বৰা, ৰিটায়াৰ্ড আই এ এছ অফিচাৰ। তো তেখেতক শপত গ্ৰহণ বা শপতনামা পাঠ কৰাইছে গভৰ্ণৰ জগদীশ মুখীয়ে। তো আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন এইটো কেতিয়া হৈছিলে, চ' 1 এপ্ৰিল 1937 আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ এষ্টাব্লিছমেণ্ট হৈছিলে আণ্ডাৰ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক 1935। আৰু প্ৰথম যি চেয়াৰমেন আছিলে সেয়া আছিলে আপোনাৰ ৰিটায়াৰ্ড আই চি এছ অফিচাৰ লণ্ডনৰ মিষ্টাৰ জেমছ হেজেলেট। প্ৰথম অসমীয়া যি চেয়াৰমেন এ পি এছ চিৰ সেয়া আছিলে কামেশ্বৰ দাস, আৰু তেখেত আছিলে ফাৰ্ষ্ট নন অফিচিয়েল চেয়াৰমেন। আৰু তেখেত এ পি এছ চি ৰেগুলেশ্যন যিটো 1951 হৈছিলে তাৰ পাছৰ প্ৰথম তেখেত চেয়াৰমেন। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে গভৰ্ণমেণ্ট ইন টক্স টু ব্ৰিং ইন ফৰেইন ইনভেষ্টমেণ্ট। চ' কভিড-19ৰ যি প্ৰভাৱ বা কভিড-19 যি চাইনাত উৎপত্তি হ'ল, তাৰ পাছত ফৰেইনাৰ যিবিলাক আপোনাৰ কোম্পেনীজ আছে, ডাঙৰ ডাঙৰ কোম্পেনী, তো সেই কোম্পেনীবিলাকে চাইনা এৰাৰ কথা প্ৰকাশ কৰিছিলে। আৰু তাৰ এডভান্টেজ হিচাপে অসমে এইটো এটা এডভান্টেজ ল'ব বিচাৰিছে যে কি সেই কোম্পেনীবিলাকক অসমত আমন্ত্ৰণ কৰি আনিব আৰু অসমত তাৰ এষ্টাব্লিছমেণ্ট বঢ়াব। এতিয়া তাৰ বিষয়ে অলৰেডি ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, তেখেতে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীৰ লগত কথা পাতিছে আৰু অলৰেডি যিখিনি যাৱতীয় ব্যৱস্থা সেইখিনি তেওঁলোকে কৰিছে। গতিকে ইণ্ডাষ্ট্ৰি আৰু কমাৰ্চ মিনিষ্টাৰ চন্দ্ৰমোহন পাটোৱাৰী, তেখেতে জানিবলৈ দিছে যে অলৰেডি কেইবাটাও ডিপাৰ্টমেণ্টৰ লগত ইয়াৰ বিষয়ে কথা বতৰা হৈ গৈছে, যে ডিপাৰ্টমেণ্ট ফৰ প্ৰমোশ্যন অফ ইণ্ডাষ্ট্ৰি এণ্ড ইণ্টাৰনেল ট্ৰেড অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, ইনভেষ্ট ইণ্ডিয়া, জাপান এক্সটাৰ্নেল ট্ৰেড অৰ্গেনাইজেশ্যন, ইউ এছ ইণ্ডিয়া বিজনেছ কাউন্সিল এণ্ড দ্য ইউ এছ চেম্বাৰ অফ কমাৰ্চ, তো এনেকুৱা ধৰণৰ অৰ্গেনাইজেশ্যনকেইটাক অলৰেডি তেওঁলোকৰ লগত কথা বতৰা হৈ গৈছে যে যিখিনি কোম্পেনী চাইনাৰ পৰা বাহিৰ ওলাই আহিব সেইখিনিক অসমত যাতে এষ্টাব্লিছমেণ্ট দিব পৰা যায়, অসমত তেওঁলোকক আনিব পৰা যায়, তাৰ বিষয়ে চিন্তা চৰ্চা কৰি আছে। টু পইণ্টিং আউট দ্য এডভান্টেজেছ অফ ছেটিং আপ ইণ্ডাষ্ট্ৰিজ ইন আসাম, পাটোৱাৰী ছেড আ ছিগনিফিকেণ্ট ষ্ট্ৰেটছ অফ দ্য এছিয়ান হাইৱেজ 1 and 2 পাছেছ টু দ্য ষ্টেট। চ' এছিয়ান হাইৱে 1 আৰু এছিয়ান হাইৱে 2 যিটো অসমৰ মাজেৰে পাৰ হৈ গৈছে, চ' সেইটো এটা এডভান্টেজ অসমৰ কাৰণে হয় বুলি যিটো ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ পাটোৱাৰী তেখেতে জানিবলৈ দিছে। লগতে কৈছে যে বৰাক আৰু ব্ৰহ্মপুত্ৰ নদীৰ যি ড্ৰেজিঙৰ কাম সেয়া চলি আছে, কাৰণ কিয় এই নদী দুটাৰে আপোনাৰ বাংলাদেশৰ লগত আৰু কলকাতাৰ লগত বে অফ বেংগল দি আপোনাৰ ট্ৰেন্সপৰ্টেশ্যন কৰিব পৰা যাব, আৰু তাৰ কাৰণে যি আপোনাৰ যাৱতীয় ব্যৱস্থা ৰিভাৰ ড্ৰেজিঙৰ কাম
এটো কৰি থকা আছে কাৰণ কিয় এই ডাঙৰ ডাঙৰ ভেছেল বিলাক আহি বলে আপোনাৰ নদীটো যাতে আপোনাৰ তাৰ ডেফটো বেছি হয় হেতু কাৰণে এই ব্যৱস্থাটো হাতত লোৱা হৈছে আ পার্ট অফ দা প্ৰপোজড ট্ৰান্স এছিয়ান ৰেলৱেজ নেটৱৰ্ক এজ অলসো দা ইণ্ডিয়া ম্যানমাৰ থাইলেণ্ড ট্ৰাইলেটৰেল হাইৱে উইল পাছ থ্ৰু আসাম সো ট্ৰান্স এছিয়ান যেটো ৰেলৱে নেটৱৰ্ক লগতে ইণ্ডিয়া ম্যানমাৰ থাইলেণ্ড ট্ৰাইলেটৰেল যেটো হাইৱে হেতু অসমৰে পাৰ হৈ যাব এণ্ড এবভ অল কেপিটেলছ of as many as 8 neighboring countries are closer to Guwahati by air than Mumbai to etu eta khub ullekhonio kotha je important kotha je ki je amar 8 khon neighboring countries tar je capital hetu Guwahati pura beshi osor hoy Mumbai ke notike Guwahati khonok eta dangor business hub banabole ahom sarkar eta jotpuronosti chesta choli ase aru iar folot ki hobo খুব কম সময়ত আৰু কম খৰচত আপোনাৰ ট্ৰান্সপৰ্টেশ্যন লগতে বিজনেছটো কৰিব পৰা যাব মোৰ ওপৰ আসামছ লোকেশ্যন অফৰ্স এভেলেবিলিটি অফ আ হিউজ মার্কেট অফ 800 মিলিয়ন পিপল ইন এণ্ড এৰাউণ্ড সাউথ ইষ্ট এছিয়া আসাম উইথ ইটছ ফেভৰেবল জিঅগ্ৰাফিকেল লোকেশ্যন কেন টেক দিছ এডভান্টেজ টু প্ৰমোট ইনভেষ্টমেণ্ট ইন দ্য ষ্টেট সো কৈছে যে কি আপোনাৰ যিটো আসামৰ অসমৰ যিটো জিঅগ্ৰাফিকেল লোকেশ্যন ইয়ে আপোনাৰ ব্যাপার বাণিজ্য করার ক্ষেত্রে আদার যেখানে আমার সাউথ এশিয়ান কান্ট্রিজ তার লগত ব্যাপার বাণিজ্য করার ক্ষেত্রে বহুতখানি আপনার অ্যাডভান্টেজ আছে অসমৰ তার জিওগ্রাফিক্যাল লোকেশনের পর আদি করে তার যেখানে আপনার ট্রান্সপোর্টেশনের ক্ষেত্রে যথেষ্টখানি অ্যাডভান্টেজ আছে বলে কব বিচাৰিছে আৰু লগতে কৈছে যে সাউথ এশিয়ান যে কান্ট্রিজ বিলাকৰ আপনার অসমৰ লগত যেখানে এক্সচেঞ্জ কালচারাল এক্সচেঞ্জ হোক বা আপনার স্টুডেন্ট এডুকেশনাল পারপাজত যেখানে আপনার প্রোগ্রাম করা হয় পিপল টু পিপল কন্টেক্ট হয় তো এনেকুৱা ধৰণৰ যেখানে কন্টেক্ট এইখানে বহুত পুরোনা আর বহুত আগরে পড়া এইখানে চলি আহি আছে তো একটিস পলিসির এফেয়ার্স ডিপার্টমেন্টর অসম গভর্নমেন্টর যি আপনার রেসপন্সিবল মিনিষ্টার তেখেত হচ্ছে চন্দ্রমোহন পাটোৱাৰী তেখেতে কৈছে যে আসিয়ান কান্ট্রিজৰ লগত অসমৰ যি আপনার টেকনিক্যাল কোলাবরেশন সেইটোৱে যথেষ্টখিনি সুবিধা হৈছে কাৰণ কিয় এনেকুৱা ধৰণৰ আমি ৰিচেণ্টলি এটা সৰু উদাহৰণ দেখিবলৈ পাইছো যে অসমৰ যিটো ডেভেলপমেণ্ট বা বিশেষকৈ গুৱাহাটীত ৰিচেণ্টলি যিটো ইনগ্ৰেট কৰা হ'ল আপোনাৰ জি এছ ৰোডৰ ওপৰত যিটো ফুড ব্ৰিজ তো তাৰ যিটো টেকনলজি সেইটো হৈছে আপোনাৰ সিংগাপুৰ টেকনলজি গতিকে এনেকুৱা ধৰণৰ যি টেকনিক্যাল কোলাবরেশন তো এটি যথেষ্টখানি কামত আহিব দা আসাম গভর্নমেন্ট উইল সুন সেট আপ আ স্কিল ইউনিভার্সিটি সো আমি ইয়ার বিষয়ে অলরেডি আগতে কৈছো যে মঙ্গলদৈত এখন স্কিল ইউনিভার্সিটি সেট আপ করার কথা অলরেডি ঘোষণা করেছে অসম সরকারে যেটো সিঙ্গাপুরের লগত সিঙ্গাপুরের আইটি ইএস এর লগত লগ লাগি করা হব তো যে অ্যাডভান্টেজ আসাম নামৰ যেটো সামিট হৈ গৈছিলে অসমত তার ফলতো বহুতখিনি অসমত ডেভেলপমেন্ট হওয়া বলে কব বিচাৰিছে মন্ত্রী চন্দ্রমোহন পাটোৱাৰীয়ে কারণ কৈছে যে কি পেট্রোলিয়াম ন্যাচারেল গ্যাস এভিয়েশন লজিস্টিক ইনফ্রাস্ট্রাকচার তো এনেকুৱা ধৰণৰ যি পাবলিক সেক্টর কোম্পানি ইনভেস্ট কৰিছে অসমত লগতে ইয়াৰ বাহিৰেও ফার্মাসিউটিক্যাল কোম্পানিজেও ইয়াতে বা তেনেকুৱা ধৰণৰ কিছুমান কোম্পানিও প্ৰাইভেট কোম্পানিও অসমত ইনভেষ্টমেণ্ট ষ্টাৰ্ট কৰি দিছে অলৰেডি আৰু অসম গভৰ্ণমেণ্টে পতঞ্জলি ডাবৰ আই টি চি সান ফাৰ্মা অজন্তা ফাৰ্মা ইমামী তো এনেকুৱা ধৰণৰ যিবিলাক প্ৰাইভেট কোম্পানি তেওঁলোককো অসমলৈ আহ্বান জনাইছে আৰু তেওঁলোকে অলৰেডি অসমত কেইবাটাও ছেট আপ তেওঁলোকে বনাই লৈছে তো ইয়াৰ পৰা ক'ব পৰা যায় যে অসমৰ যিটো লোকেশ্যন বা অসমৰ যিটো আপোনাৰ জিঅগ্ৰাফিকেল লোকেশ্যন সেইটোৱে ছাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজৰ লগত বিজনেছ কৰাৰ ক্ষেত্ৰত যথেষ্ট চুইটেবল বৰ্তমান আৰু ইয়াৰ কাৰণে গভৰ্ণমেণ্টৰ যিবিলাক ষ্টেপ সেইবিলাক খুব প্ৰশংসনীয় বৰ্তমান অৱস্থাত নেক্সট ইম্পৰ্টেণ্ট টপিকটো চাইছোঁ অমূল্য কাকতি এৱাৰ্ড তো ছাত্ৰ শিল্পী সাহিত্যিক কল্যাণ ন্যাস অল গুৱাহাটী ষ্টুডেণ্টছ ইউনিয়নৰ দ্বাৰা এটা বঁটা প্ৰদান কৰা হয় আৰু এই বঁটাটো হৈছে স্বভাৱ শিল্পী অমূল্য কাকতিয়ে মেমৰিয়েল এৱাৰ্ড আৰু এইবাৰৰ 2021 চনৰ বাবে এই বঁটাটো লাভ কৰিছে ধৰণী বাণিক্য তেখেত এজন আপোনাৰ অসমৰ ফক আৰ্টিষ্ট হয় তো তেখেতক এই বঁটাটো প্ৰদান কৰা অনুষ্ঠানত অসম উজ্জ্বল ভট্টাচাৰ্য তাৰপিছত আপোনাৰ বীৰেণ সিংহ তেখেতসকল উপস্থিত আছিলে আৰু লগতে বীৰেণ সিংহদেৱে অসমৰ বিশিষ্ট শিল্পবিদ শিল্প ভাস্কৰ্যবিদ তো তেখেতৰ এটা ডিজাইন কৰা মেমেণ্টো এই অমূল্য কাকতি এৱাৰ্ডৰ লগত এইটো আপোনাৰ প্ৰদান কৰা হৈছে ধৰণী বণিক্য দেৱক নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে আসাম লেজিছলেটিভ এছেম্বলিজ ফাৰ্ষ্ট উইমেন ডেপুটি মাৰ্চেল তো অসমৰ বিধানসভাত প্ৰথম মহিলা ডেপুটি মাৰ্চেল আৰু তেখেত হৈছে শতাব্দী দত্ত তেখেতৰ ঘৰ চাবুৱাত অসম বিধানসভাৰ তেখেত প্ৰথম ডেপুটি মাৰ্চেল মহিলা ডেপুটি মাৰ্চেল আৰু
তেখেতে লগতে কৈছে যে কি মহিলাসকলৰ কোনো ধৰণৰ বেৰিয়াৰ নাই, যিকোনো ফিল্ডত মহিলাসকলে নিজৰ পাৰদৰ্শিতা দেখুৱাব পাৰে। আৰু শতাব্দী তেখেতে জইন কৰিছিলে নৱেম্বৰ 21 তাৰিখ 2020 চনত, আৰু তেখেতৰ এইবাৰ এইটো আপোনাৰ ছেকেণ্ড বিধানসভা ছেশ্যন। এতিয়া বিধানসভা বুলি কোৱাৰ লগে লগে আসাম লেজিছলেটিভ এছেম্বলিৰ কথা কওঁতে আমি দুটা কথা উল্লেখ কৰিব লাগিব যে আসাম লেজিছলেটিভ এছেম্বলিৰ প্ৰথম আপোনাৰ যিটো ছিটিং সেইটো হৈছিলে 1937ৰ 7 এপ্ৰিলত, আৰু তেতিয়াৰ অসমৰ ৰাজধানী শ্বিলঙত আছিলে এইটো। দেন 1972 যেতিয়া আপোনাৰ কেপিটেল শ্বিফটিং হ'ল ফ্ৰম শ্বিলং টু দিছপুৰ, তো তাৰ পাছত প্ৰথম যিটো ছেশ্যন হৈছিলে তো সেইটো হৈছিলে দিছপুৰত 1973 16 মাৰ্চৰ পৰা এইটো ষ্টাৰ্ট হৈছিলে। আৰু প্ৰথম যিজন আপোনাৰ আসাম লেজিছলেটিভ এছেম্বলিৰ স্পীকাৰ তেখেত আছিলে আপোনাৰ বাবু বসন্ত কুমাৰ দাস। এই কুৱেশ্যনটো পৰীক্ষাত কেইবাবাৰো আহিছে, বাবু বসন্ত কুমাৰ দাস। গতিকে অসম লেজিছলেটিভ এছেম্বলিৰ প্ৰথম স্পীকাৰ কোন আছিলে বুলি কুৱেশ্যনটো সোধা দেখা যায়। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে পাকিস্তান চুপ্ৰিম কৰ্ট অৰ্ডাৰ্ছ ইমিডিয়েট ৰিবিল্ডিং অফ হিন্দু টেম্পল। চ' পাকিস্তানৰ কাৰাক ডিষ্ট্ৰিক্টৰ টেৰি এৰিয়াত শ্ৰী পৰমহংস জী মহাৰাজৰ এটা সমাধি ক্ষেত্ৰ আছিলে, আৰু সেইটো এটা মব মানে কেইবাগৰাকীও মানে থাউজেণ্ডৰ ওপৰত মানুহে কি কৰিছিলে এইটো জ্বলাই দিছিলে। আৰু এই যে সমাধি ক্ষেত্ৰ এইটো 1920ৰ আগতে বনোৱা এটা সমাধি ক্ষেত্ৰ হয়, আৰু এইটোক জ্বলাই দিয়াৰ পিছত পাকিস্তানৰ যি আপোনাৰ সুপ্ৰিম কোৰ্ট, সেই সুপ্ৰিম কোৰ্টে খাইবাৰ পাখতুন প্ৰভিঞ্চিয়েল গভৰ্ণমেণ্টক এইটো অৰ্ডাৰ দিছে যে এই যিটো সমাধি ক্ষেত্ৰ যে জ্বলাই দিয়া হ'ল এইটো পুনৰ নিৰ্মাণ কৰিব লাগে। আৰু এইটো ছেকেণ্ড টাইম হৈছে এনেকুৱা, কাৰণ ইয়াৰ আগতেও আপোনাৰ 1997ত এবাৰ এইটো ভাঙি দিয়া হৈছিলে, আৰু তাৰপিছত চুপ্ৰিম কোৰ্টৰ অৰ্ডাৰত 2015ত পুনৰবাৰ এইটো বনোৱা হৈছিলে। আৰু ইয়াৰ বাবে গভৰ্ণমেণ্টে আপোনাৰ এপ্ৰুভেল দিছে 30.41 মিলিয়ন যি পাকিস্তান ৰুপিজ এই যিটো টেম্পলটো বনোৱাৰ কাৰণে। চ' পাকিস্তানত আপোনাৰ নিয়াৰ এবাউট 428 হিন্দু টেম্পলছ আছিলে বিফৰ ইণ্ডিপেণ্ডেন্স, কিন্তু তাৰ অৱস্থা ইমানেই বেয়া কৰিলে পাকিস্তানৰ যি মানুহে লগ লাগি, আৰু বৰ্তমান এয়া আছে আপোনাৰ কেৱল 20টা তেনেকুৱা মন্দিৰ বা তেনেকুৱা ছাইট 20টা ছাৰ্ভাইভ কৰিবলৈ সক্ষম হৈছে। আৰু তাৰ মাজৰ আপোনাৰ যি বেলুচিস্তানত থকা হিংলাজ মতা টেম্পল, তাৰপাছত চীন প্ৰভিঞ্চত আছে কেইবাটাও, সেয়া হৈছে ৰামদেৱ পীৰ টেম্পল, উমাৰকোট শিৱ মন্দিৰ, দেন সূৰ্য জবল দুৰ্গা মাতা টেম্পল, তো এনেকুৱা ধৰণৰ মন্দিৰকেইটা বৰ্তমান তাত এক্সিষ্ট কৰি আছে। চ' আজি আছাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেণ্ট টপিক আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।